নমস্কাৰ সাৰ্বেদসকল, আন্তৰিক স্বাগতম জনাইছোঁ। কোন কোন কৰ্মৰত কৰ্মচাৰীয়ে দেৱালীৰ বনাচ পাব, কিমান পৰিমাণে পাব, পেঞ্চনাৰসকলে পাবনে নাই, সেই সম্পৰ্কে এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ ওলাইছোঁ। সাৰ্বেদসকল, আমাক বহুতে কমেণ্ট আৰু মেছেজ যোগে সুধি আছে যে কিমান টকাকৈ তেওঁলোকে লাভ কৰিব আৰু কোন কোন কৰ্মচাৰীয়ে এই বনাচ লাভ কৰিব, আৰু সেই সম্পৰ্কে আমি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ। সেয়েহে আপোনালোকৰ প্ৰথম প্ৰশ্নলৈ আগবাঢ়িছোঁ। আপোনালোকৰ প্ৰথম প্ৰশ্নটো হ'ল যে কৰ্মচাৰীসকলে কিমান টকাকৈ এই বোনাছ লাভ কৰিব। ইয়াৰ উত্তৰটো হ'ল, কৰ্মচাৰীসকলে অন্য বছৰৰ দৰে এইবেলিও 6,908 টকাকৈ লাভ কৰিব। এতিয়া আমি দ্বিতীয় প্ৰশ্নলৈ আগবাঢ়িছোঁ। সেয়া হ'ল, ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে এই বোনাচ লাভ কৰিবনে? ইয়াৰ উত্তৰটো হ'ল, ৰাজ্য চৰকাৰৰ কৰ্মচাৰী, তাৰমানে অসম চৰকাৰৰ অন্তৰ্গত যিকোনো বিভাগৰ চৰকাৰী কৰ্মচাৰীসকলে এই বোনাচ লাভ নকৰিব। এয়া কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ কাৰণেহে। ইয়াৰ নিশ্চয় আপোনালোকৰ ক্লিয়াৰ হৈছে। এতিয়া আমি 3 নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। সেয়া হ'ল, কোনবোৰ কেন্দ্ৰীয় কৰ্মচাৰীয়ে এই বোনাচ পাবলৈ সক্ষম হ'ব? ইয়াৰ উত্তৰটো হ'ল, সৈনিকসকলে, অৰ্ধসৈনিকসকলে, আনহাতে পেৰা মিলিটাৰী ফ'ৰ্চৰ অন্তৰ্গত সৈনিকসকলে, লগতে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলে এই বোনাচ পাবলৈ সক্ষম হ'ব। এতিয়া আমি আপোনালোকৰ শেষৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। সেয়া হ'ল, পেঞ্চনাৰসকলে এই বোনাচ লাভ কৰিবনে? তো সাৰ্বেদসকল, আমি যিটো অফিচিয়েল মেম'ৰেণ্ডাম পাইছোঁ, তো এই অফিচ মেম'ৰেণ্ডামতে পেঞ্চনাৰসকলৰ কথা উল্লেখ নাই। তাতো ইয়াৰ উল্লেখ আছে যে কৰ্মৰত কৰ্মচাৰীসকলেহে এই দেৱালীৰ বোনাচ লাভ কৰিব। তো নিশ্চয় সাৰ্বেদসকল, আপোনালোকৰ যি মনত সন্দেহ আছিলে সেয়া নিশ্চয় দূৰ হৈছে। আৰু চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ পাবলৈ আপোনালোকে নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি আদৰি ল'ব বুলি আমি আশা ৰাখিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।